next Commonwealth Games ahi ase. Commonwealth Games or karone training arambho kora hoyse. Jehetu World Championship or karone training koriye thoka hoyse. Tar pisote World Championship bohot eta bhal production koribo noarilo babe. Ebar next Commonwealth Games or jate moi bhal dore koribo paru. Moi jate pura focus sokol boxing ote rakhibo paru. Aru kosto kori asu. Nischoy akha korise sokolore akhibato jate moi bhal koribo parim. Asian nai moi bhabu mur karone eta bhal opportunity karon mur weight category change koribo lagibo. Jehetu mur weight category to Olympic or nai. Aru next junto Asian Games or next year moi mur nijor junto Olympic weight category khelim. Tat moi bhal dore khelibo parim. Aru tar pora mur ranking or karone beshi subidha hobo moi bhabu. Boxing or Purasiba, Darumoya, so much. Oh, I have a lot of things about him. Nicha, Nicha, you had to a Homer Zimanevici player, Babuzet, and I got a Belagas, I got to go to Homer Manu Lokwa, Nicha, who did receive Halage. I do qualify for our time, I say. I do Kunuva the design, Nicha Halab. Mohabu Bessi focus at Hitekila Hokolwe, Koizihatu, Mohabu Nizor Mur Junto Gamor Junto Focus, I had to Korbat Nakorbat, my Miss Korim Bulima. যেহেতু জিমান চেষ্টা কৰিলো কৰবাত না কৰবাত ইফেক্ট পৰে মই হেতু এটা ৰিজন ভাবো যে মই অকমান দূৰত থাকিব পাৰো কাৰণ মোৰ কাম বক্সিং খেলাহে হয় মই সকলোৰে আগত সদায় আহি থকাটো মোৰ নহয় যেতিয়া মই মোৰ পারফৰমেন্সহে মোৰ আগবঢ়াব বুলি মই নিশ্চয় ভাবো আইবাৰ যোনটো দায়িত্ব পাইছো এটা ডাঙৰ দায়িত্ব হয় তাৰ বাবে ৰেসপন্সিবিলিটি বহুত বেছি বাঢ়ি যায় যেহেতু দিনটো বহুত বেছি বিজি থকা হয় আৰু এটা ৰেসপন্সিবিলিটি পোৱাৰ পৰা আৰু বেছি বিজি থাকিবলগীয়া হৈছে সকলোখিনিৰ লগতে নিজকে যাতে তাত মই মিলাই চলিব পাৰো আৰু যাতে আমাৰ ক্ৰিয়া ক্ষেত্ৰখনক আমাৰ অসম আৰু আমাৰ ইণ্ডিয়াক যাতে মই ক্ৰিয়া ক্ষেত্ৰখন আগবঢ়াই নিব পাৰো তাৰে চেষ্টা কৰিম সক অসম গুৱাহাটী টাউন ক্লাবে ফুটবল আৰু ক্ৰিকেটত সদায় কিছু কাম কৰি আহিছিল আমাৰ ক্লাবৰ পৰা বহুত খেলুৱৈ গৈ পেলাই ভাৰতীয় দল নৰ্থ ইষ্টৰ দল ইজন টিম বা আসাম টিমত ৰেগুলাৰলি ফুটবল আৰু ক্ৰিকেটত প্ৰদৰ্শনী কৰি আহিছিল কিন্তু আমি দেখিলো যে আজিৰ তাৰিখত ফুটবল ক্ৰিকেটৰ লগত সমানে বক্সিংও যেতিয়া লাভলিনাই অলিম্পিক মেডেল পোৱা আৰম্ভ কৰিলে অসমত এটা বক্সিং হয় আলোড়ন সৃষ্টি হৈছে এটা নতুন ৰিভলিউচন আৰম্ভ হ'বলৈ গৈছে আৰু সেই পৰিৱেশটো হেৰি কৰি পেলাই এনালাইচিছ কৰি পেলাই আমাৰ যিজন আমাৰ হেৰি আছে প্ৰেচিডেণ্ট আছে অসমৰ মাননীয় মুখ্য ডক্টৰ হিমন্ত বিহাই তেখেতে আমাক পৰামৰ্শ দিলে যে আমি বক্সিঙতো কিছু কাম কৰিব লগা আছে আৰু সেইকাৰণে তেখেতৰ পৰামৰ্শমতে আমি অসমত যিটো আমাৰ গুৱাহাটী টাউন ক্লাবটো 117 বছৰীয়া এই ক্লাবটোত আমি এটা বক্সিং একাডেমি বা বক্সিং চেণ্টাৰ পাতিবলৈ আয়োজন কৰিলোঁ যাত যিটো কৰাৰ ক্ষেত্ৰত আমাক অসম বক্সিং এমেচাৰ বক্সিং ফেডাৰেশ্যন বা বক্সিং ফেডাৰেশ্যন অফ ইণ্ডিয়াৰ ছেক্ৰেটেৰী জেনেৰেল হেমন্ত কলিতা ডাঙৰীয়াই যথেষ্ট আমাক সহায় কৰিলে তাৰ লগত বিভিন্ন বক্সিঙৰ লগত জড়িত পুতুমবোৰৰ পৰা আদি কৰি বিভিন্নজন কৰ্মকৰ্তাই হওক কোচেই হওক টেকনিকেল পাৰ্চন তেওঁলোকে আহি আমাক কিছু উপদেশ দিলে আৰু সেই উপদেশ মৰ্মে আমি এটা খুব এডভান্স ষ্টেট অফ দ্য আৰ্ট বক্সিং চেণ্টাৰ আমি গুৱাহাটী টাউন ক্লাবত আজিৰ তাৰিখত আমি এষ্টাব্লিছ কৰিলোঁ আৰু আমি খুব ধন্যবাদৰ পাত্ৰ মানে ধন্যবাদ আমি দিব খুজিছোঁ যে লাভলিনা বৰগোহাঁই তেওঁ অলিম্পিক মেডেলিষ্ট অসমৰ পৰা তেওঁ আহি পেলাই নিজে আহি এইটো আজি শুভ উদ্বোধন কৰিলে আৰু আমি ভাবোঁ যে এইটোৰ পৰা অনুপ্ৰাণিত হৈ পেলাই অসমৰ যিবিলাক বাডিং বেট বক্সিঙৰ টেলেণ্ট আছে তেওঁলোকে আহি ইয়াতে প্ৰশিক্ষণ গ্ৰহণ কৰিব আৰু এইটো প্ৰশিক্ষণ কেন্দ্ৰৰ পৰাই আমি ইয়াতে কোনো ইণ্টাৰ ক্লাব কম্পিটিশ্যন কৰিব যোৱা নাই ইয়াৰ পৰা আমি বক্সিং টেলেণ্টখিনিক প্ৰপাৰ চাইণ্টিফিক ৱে ট্ৰেইনিং কৰি পেলাই যাতে আগন্তুক দিনত অসম তথা ভাৰতবৰ্ষৰ নাম উজ্বলাব পাৰে তাৰে এটা প্ৰচেষ্টা লৈছোঁ ভৱিষ্যত আৰু আগন্তুক দুমাহৰ ভিতৰত আমি এই বক্সিং চেণ্টাৰটোত নৰ্থ ইষ্টৰ পৰা 10 খুব ভাল বাডিং টেলেণ্টক আমি ছিলেক্ট কৰি পেলাই এটা ৰেচিডেঞ্চিয়েল একাডেমিত আমি এডমিট কৰিম আৰু তেওঁলোকক প্ৰশিক্ষণৰ কাৰণে যিখিনি কৰিব লগা থাকে গুৱাহাটী টাউন ক্লাবে সমস্ত কামবোৰ কৰি আগবাঢ়ি যাব